হ্যালো মরঞ্জন, তুমি কোয়া কোয়াসন কিয় ফোন করিলা? তোমার খবর লবলে ফোন করিলু, ভয় খাইছা নিশ্চয়। বলা গুনগুন, তুমি ইয়ালে কিয় আইছা? বলা গুনগুন, তুমি ইয়ালে কিয় আইছা? টিফিনটো দিবলৈ আহিলো আকৌ। এই টিফিনটো দিবলৈ অফিচলৈ কিয় আহিছা? অফিচত মিটিং চলি আছে। বলা, তুমি টিফিনটো এৰি থৈ আহিছা। নাই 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 নাই, এটা কাম কৰো, আমি তলত গৈ কথা পাতো। গল গুনগুন? এইমাত্ৰ অটো এখনত পঠাই দিলো। গুনগুন কিন্তু বৰ ভাল পত্নী দেই, তোমাৰ বৰ খেয়াল ৰাখে। সাবলে গলে তুমি কিন্তু সিলেকশন ভালেই করিলা। গুনগুনে তোমাক টিফিন দিবলে অফিসলে কেউ আহে? অবশ্যে গুনগুনে নাজানে সাগে ন মই এইটো অফিসতে থাকো বুলি? নাজানে। ইচ্ছা করা হলে মই তোমাক আজি ডাঙর বিপদ এটার মুখামুখি করাব পারিলোহেতেন, কিন্তু মোর সিমানখিনি ইচ্ছা নগল। মই তোমাক এটা চান্স দিলো, কিন্তু বারে বারে মই তোমাক এনেকুৱা এটা চান্স দিম বুলি তুমি আশা নকৰিবা। গতিকে তোমাৰ বাবে সাবধানে থকাটো খুবেই প্ৰয়োজনীয়। কথাতে কয় নহয়, সাবধানীৰ মৰণ নাই। পবনৰ লগত কথা পাতিলি? পাতিলো। কি ক'লে? এনেই তেওঁ বিচাৰিছে সপ্তাহত দুদিন শিল্পীক লগ পাবলৈ। তাকেইতো, সেইটোনো কি কম্প্ৰমাইজ কৰা কথা? তই নিজে চিন্তা কৰচোন, ঠিকেইতো আছে, মাত্ৰ এটা বুজাবুজিহে। আৰু পবনেতো কেতিয়াও কোৱা নাই শিল্পীক তাক একেবাৰেই লাগে বুলি। মোৰ ভয় লাগে কি জানি, শিল্পীক ইহঁতে আকৌ মোৰ ওচৰলৈ আহিব নোৱাৰা কৰি লয়। এইবোৰ তোৰ ভুল ধাৰণা। তই মাত্র শিল্পীক দুদিনমান পবনক লগ পাবলৈ দে, তারপিছত চাবি। পবনক লগ পোৱাৰ পিছত আটাইতকৈ লাভ হব শিল্পীৰ, যিখিনি মৰমৰ পৰা তাই দেউতাকৰ পৰা বঞ্চিত হৈ আছে সেইখিনি ঘূৰাই পাব সোনকাবেৰে। এদিন নহলে তাই তোক দুখ দিব। তাইৰ জীৱনত যিবোৰ ঘটনা হ'ল বা যিবোৰ হৈ আছে তাৰ বাবে দায়ী হবি তই। অন্ততঃ শিল্পীৰ মুখলৈ চাই তই মাত্ৰ দুদিন পবনক শিল্পীক লগ পাবলৈ দে। আৰু শিল্পীয়েও দেউতাকক বিচাৰে, অভাৱ অনুভৱ কৰে। জীৱনত মাক হিচাপে তই তাইক বহুত একো দিব পৰা নাই। উভতাই দেউতাকৰ মৰমখিনিকে দেচোন, সেইখিনিয়ে তাইৰ জীৱনৰ ডাঙৰ শক্তি হ'ব। পিছে তই গুৱাহাটীত আৰু কিমান দিন থাকিবি? মোৰ সৰু কাম এটাহে আছিলে, আজি শেষ হ'ল, কাইলৈ ৰাতিপুৱাই নগাঁৱলৈ যাম। হয় নেকি? মাহঁতে সুধিলে কবি মোৰ ভাল, হ'ব, চিন্তা কৰিব নালাগে। আৰু শুন, মাহঁতক কিন্তু এতিয়াই ইয়ালৈ লৈ নানিবি। হ'ব দে বাৰু, মই নানো। বাৰু ৰচোন, এই পলাশে কি তোৰ অফিচত সদায় চাকৰি কৰি থাকিব নেকি? থাকক, মই তাক এতিয়াই অফিচৰ পৰা নপঠিয়াওঁ, এদিন সি নিজেই আঁতৰি যাব লাগিব। তই তাক এতিয়া এনেকুৱা জাল্লা দে যাতে সি কৰা সকলো ভুলৰ হিচাপ হি পায়। প্ৰথমে পলাশ, তারপিছত আমার টার্গেট হব গুনগুন। মুঠর উপর সিহঁত দুইটাই করা প্রত্যেকটো ভুলের শাস্তি সিহঁতে পাবই লাগিব। তই চাই থাক সিদ্ধার্থ, মোক লৈ এদিন সিহঁতৰ সমস্যা হব। আজিতো মই পলাহক এটা চান্স দিছিলো এবার ভাবিবলৈ, কিন্তু কাইলৈ মোৰ টার্গেট বেলেগ। মোক লগ পাবলৈ গুনগুন এদিন নিজেই অফিচলৈ আহিব লাগিব। বঢ়িয়া, এতিয়া তোৰ মন গ'লেই তই পলাশক ফোন কৰি খবৰ লৈ থাকিবি। মুঠৰ ওপৰত সিও শান্তিত থাকিব নোৱাৰিব, আৰু এই গুনগুন, গুনগুনৰো যাতে পলাশৰ ওপৰত কিবা সন্দেহৰ সৃষ্টি হয়। আৰে, আজি দেখোন একেবাৰে নহা মানুহ আহিলা। আচৰিত হৈছে নেকি?
আচৰিত হ'বলগীয়া কথা। ইমান দিনৰ মূৰত আহিছা, তুমি আহিবা বুলিতো ভবাই নাছিলোঁ। আহা আহা। আচৰিত হ'বলগা একো নাই আণ্টি, মোৰ মাত্ৰ শৰ্মিলাৰ লগত কেইটামান কথা আছে, কথাকেইটা পাতিম আৰু গুচি যাম, বেছি দেৰি নকৰোঁ। ইমান দিনৰ মূৰত আহিছা, চাহ একাপ খাই যাব লাগিব। নালাগে আণ্টি, মোৰ চাহ খাবলৈ একেবাৰে ইচ্ছা নাই, জাষ্ট শৰ্মিলাক লগ পালেই হ'ল। ঠিক আছে ব'লা। বেবী চোৱাচোন কোন আহিছে। তুমি? কিয়? মোক দেখি আচৰিত হৈছা। তোমাৰ লগত মোৰ কেইটামান কথা আছে। কথা? কি কথা? তোমালোকে কথা পাতা, মই অলপ ভিতৰত ৰ'ব। আণ্টি আপুনি থাকক, আপুনি থাকিলে মোৰ একো প্ৰব্লেম নাই। কেইদিনমান বিজনেছৰ কামত বিজি আছিলোঁ কাৰণে তোমাৰ লগত কথা পাতিব পৰা নাছিলোঁ। এতিয়া মই আজৰি হৈছোঁ, গতিকে তুমি মোক কোৱা, হঠাৎ আমাৰ কোম্পানীৰ জবটো তুমি এৰি কিয় দিলা? সকলো কথা তোমাক জনাব লাগিব নেকি? নালাগে, কিন্তু আগতে প্ৰত্যেকটো সিদ্ধান্ত লোৱাৰ আগত তুমি মোক এবাৰ কৈছিলা, নহ'লে জনাইছিলা। এইবাৰ হঠাৎ কিয় এনেকুৱা সিদ্ধান্ত ল'লা? সেইখিনি সময়ত তুমি ব্যস্ত হৈ আছিলা, গতিকে ক'বলৈ সুবিধা নাপালোঁ। পিছতো তুমি গমেই পালা। সুবিধা পোৱা নাছিলা নে উপমন্যুৰ লগত তুমি পাৰ্টনাৰশ্বিপত বিজনেছ ষ্টাৰ্ট কৰা কথাটো মই গম পালে তোমালোকৰ সমস্যা হ'ব বুলি মোক কোৱা নাছিলা? এক মিনিট মিট্ৰিক, তুমি কি ক'ব খুজিছা? মই মোৰ গোটেই জীৱনটো তোমালোকৰ কোম্পানীত থাকিম বুলি এগ্ৰিমেণ্ট কৰিছিলোঁ নেকি? মই উপমান্যুৰ লগত পাৰ্টনাৰশ্বিপতে কাম কৰোঁ বা মই অইন কিবা কাম কৰোঁ, সেইটো মোৰ পাৰ্চনেল মেটাৰ, তাত তুমি চকু দিবলৈ কোন? ৱাহ শৰ্মিলা, আমি দুয়ো বেষ্ট ফ্ৰেণ্ড আছিলোঁ কাৰণে মই ভাবিলোঁ এইখিনি কথা সোধাৰ মোৰ অধিকাৰ আছে। আৰু তুমিও ৰঞ্জনক বিয়া কৰাইছিলা, সেইখিনি সময়ত মোক কথাটো জনাব লাগে বুলি ভাবিছিলা নেকি? মই তোমাৰ লাইফত যেনেদৰে ইণ্টাৰফেয়াৰ কৰা নাই, তেনেদৰে মোৰ লাইফতো তুমি ইণ্টাৰফেয়াৰ নকৰিবা। তুমি তোমাৰ কথা ভাবা আৰু মই মোৰ কথা নিজেই ভাবিম। মই কথাটো তোমাক নক'লেও তোমালোকৰ ঘৰখনক কৈছিলোঁ, আৰু অলৰেডি মই তোমালোকৰ ঘৰখনৰ নামত বহুখিনি সময় অপব্যয় কৰিলোঁ আৰু কৰিব খোজা নাই, গতিকে মোক বেয়া নাপাবা। আচ্ছা, তাৰমানে তোমাৰ কথাখিনিৰ অৰ্থ এইটোৱেই যে আমি বন্ধু হিচাপে যিখিনি সময় কটালোঁ সেইখিনি তুমি অপব্যয় কৰিলা? এতিয়া তোমাৰ কথাবোৰ তেনেকৈ ভাবোঁ কাৰণ তুমি বিয়া পাতি বিজনেছ কৰি এষ্টাব্লিছ, আৰু মই? তোমালোকে ইমান সৰু সৰু কথাবোৰ তৰ্ক কৰিছা কিয়? হ'ব আণ্টি, মোক আৰু বুজাব নালাগে, মই সকলোবোৰ কথা বহুত ভালকৈ বুজি পাইছোঁ। আপুনি যদি বুজাব বিচাৰিছে শৰ্মিলাক বুজাওক, এই সময়খিনি তাইৰ বাবে বৰ বেয়া, মানুহ চিনি পাব পৰাকৈ তাই সিমান মেচিয়ৰ্ড হোৱা নাই, গতিকে আপুনি এটা কাম কৰক, তাইক বুজাওক, অলপ লাভ হ'ব। আহিছোঁ। সঁচাই দেই পলাশ, তুমি কিন্তু মোৰ মনটো একেবাৰে বুজি নাপালা। কিয় বা? পত্নী বুলিয়ে মোৰ কিবা মন এটা নাই নেকি? তুমি আজি কথাবোৰ বৰ কাট মাৰি মাৰি কৈ আছা যে, আচল কথাটো কোৱা, তোমাৰ মনটো বুজি নাই পোৱা বুলি তুমি কিয় ভাবিছা? অথনি বৰ আশাৰে গৈছিলোঁ তোমাৰ অফিচটোলৈ, ভাবিছিলোঁ অফিচটো চাম আৰু তোমাৰ অফিচৰ আন আন মানুহবোৰৰ লগতো চিনাকি হ'ম। তুমিনো হঠাৎ এনেকৈ কথা নাই বতৰা নাই টিফিনটো লৈ কিয় যাব লাগে, আৰু গৈছাও গৈছা মোক এটা ফোন কৰিব পাৰা, অফিচত এনেই ব্যস্ততা, মই তোমাক চিনাকি কৰাই দিবলৈ সময় পালোঁ ক'ত? ইছ, কাম মানে কি অকল তোমালোকেহে কৰিছা? হয় মানে মই বেলেগ মানুহৰ ডিষ্টাৰ্ব হয় বুলিহে। হ'ব দিয়া অ' পলাশ, তোমাৰ বাহানাবোৰ মই ভালকৈ বুজি পাওঁ, তোমালোক মতা মানুহবোৰ সকলো একেই, পত্নীৰ মনৰ কথা অকণো বুজিবলৈ চেষ্টা নকৰো, কিমাননো আৰু ঘৰটোতে সোমাই থাকিম,
নিজৰটো ইচ্ছা বুলি একো নাই, সেইকাৰণে ময়ে গৈছিলো। তাকো তুমি গুৰুত্বই নিদিলা। হ'ব দিয়া, মই তোমাৰ মনৰ কথাবোৰ বুজি পাইছোঁ। এদিন অফিচৰ প্ৰেছাৰ কম থাকিলে মই তোমাক নিজেই লৈ যাম আৰু সকলোৰে লগত চিনাকি কৰাই দিম। মোৰতো মন আছিল তোমাৰ অফিচৰ মেডামৰ লগত চিনাকি হোৱা। বৰ খং উঠিছিল আজি মোৰ। সেইবোৰ কামত ব্যস্ততা থাকেই, এতিয়া কৰিবা কি? বহুত পৰিয়াল এনেকেই চলি আছে, আমিও এনেকেই চলিব লাগিব। আচ্ছা পলাশ, মই আৰু এটা কথা ভাবিছোঁ জানা। কি কথা? আমি নহ'লে গাড়ী এখনকে লওঁ দিয়া। অঁ, ইয়াত আকৌ গাড়ীৰ কথা ক'ৰ পৰা ওলাল? এহ, সদায়নো এনেকৈ থাকিবানে? আজি অফিচ যাওঁতে দেখিছোঁ প্ৰায়বিলাক মানুহৰে গাড়ী আছেচোন, আৰু তুমিতো আনতকৈ দৰমহাও বেছি পোৱা, গতিকে চিন্তা এটা কৰি চাব পাৰা দিয়া। হ'ব, সেইবোৰ কথা পিছতকে পাতিম। আচল কথাটো কি জানা, তেওঁলোকে কম দৰমহা পালেও তেওঁলোকৰ ঘৰৰ অৱস্থা ভাল, মোৰ দৰে নহয়। আৰু কেইদিনমান বাট চাওঁচোন। বেছি দামী নহ'লেও কমৰে এখন। হেল্ল', কি খবৰ? তুমি কোৱা, মানে কওক। তোমালৈ মনত পৰিল আকৌ, সেইকাৰণে ফোন কৰিলোঁ। হয়, কওকচোন। এতিয়াতো মেডাম নহয়, গতিকে আপুনি সম্বোধন নকৰিলেও হ'ব। আচ্ছা, তোমাৰ মোবাইলত অথনি দেখিছিলোঁ মোৰ নাম্বাৰটো ছেভ নাই, ছেভ কৰিও নিদিলা। ছেভ কৰি থবা, নহ'লে তোমাৰেই বিপদ হ'ব নহয়নে? আপোনাৰ মোৰ লগত কিবা কথা পাতিবলগীয়া আছে নেকি? কথা মোৰ নাই, তুমিহে মোক এইকেইদিন কিবা ক'বলৈ চেষ্টা কৰি আছিলা, কি বা কোৱা এতিয়া? এইবোৰ কথা এনেকৈ পাতিব নোৱাৰি। ৰ'বা, ফোন নাকাটিবা, কিবা ক'বলৈ থাকিলে কোৱা। তোমাৰ ফ্ৰী টাইমৰ লগত মোৰ ফ্ৰী টাইম নিমিলিবও পাৰে দিয়াচোন, গতিকে কোৱা। কোন কোন? তুমি ভাতত লাগা, মোৰ অফিচৰ কথা অলপ পাতিবলগীয়া আছে, আহি আছোঁ ৰ'বা। আৰে কওক, পলাশৰ আজিকালি হৈছে কি? পলাশে এনেকুৱা আচৰণ কিয় কৰিছে? মোৰ আগত কথাও পাতিব নোৱাৰা হ'লনে? মৃত্তিকে হঠাৎ ইয়ালৈ এনেকৈ কিয় আহিব? নিশ্চয় মৃত্তিকে কিবা গম পাইছে। গম পাইছে মানে, এইটোতো অপেন ছিক্ৰেট, আৰু তোমালোকে সেইটো কোম্পানীত সদায় কাম কৰি থকাটো সম্ভৱ নহয়। তোমালোকে তাৰ পৰা ওলাই অহাৰ কাৰণে তেওঁলোকে এনেও ভাল পোৱা নাই, আৰু প্ৰফেচনেল কামত মই একেবাৰে কেয়াৰ নকৰোঁ। আজি তেওঁলোকে বেয়া পাই আছে, কাইলৈ এডজাষ্ট হৈ যাব। আৰু শুনা, বিজনেছ হৈছে কম্পিটিশ্যন মাৰ্কেট, নিজৰ বিজনেছৰ বাহিৰে বেলেগ কথা ভাবি একো লাভ নাই। অৱশ্যে কথাটো হয়, মৃত্তিকে এইকেইদিন মোক ভালদৰে মাত বোল কৰা নাই, সি নিশ্চয় কথাবোৰ খুলি নক'লেও মোৰ ওপৰতে খং এটা কৰি আছে। সেইবোৰ কথা ভাবি এতিয়া একো লাভ নাই, মই এইকেইদিন তোমাৰ কথাই ভাবি আছোঁ। তুমি কিন্তু বৰ ইণ্টাৰেষ্টিং মানুহ দেই। কিয় ক'লে? মাজে মাজে শৰ্মিলাই মোক তোমাৰ কথা কয়, কিন্তু সেইদিনা তোমাক লগ পাই তোমাৰ মুখৰ পৰা কথাবোৰ শুনি পিছত মই ভাবিলোঁ তুমি কিন্তু বেলেগ গেম খেলিলা দেই। শৰ্মিলাই তোমাৰ নিচিনা বিজনেছ পাৰ্টনাৰ পাই সঁচাকৈ লাকি। থেংক ইউ ছ' মাছ আণ্টি। আৰু এটা কথা, শৰ্মিলাই মাজতে ফোন কৰি মোক ৰঞ্জনৰ কথা কৈছিলে, মই আচৰিত হৈছিলোঁ, কিন্তু এতিয়া বুজিলোঁ তুমি সঁচাকৈ সাংঘাতিক। তোমাক লগ নোপোৱা হ'লে আমি ভাবি থকা কামবিলাক নহ'লেহেঁতেন। চালো, পলাশ, পলাশ ক'ত গ'ল? এতিয়ালৈকে কথা পাতি হোৱাই নাই নেকি? পলাশ, আৰে ইমান সময় পলাশে কথাই পাতি আছেনে? ইমানকৈ অফিচৰ কথা পাতিবলৈ কি আছেনো? এই মেডামজনী অহাৰ পৰা পলাশ বহুত সলনি হ'ল, সময় নাই অসময় নাই কেৱল ফোন কৰি থাকিব, আৰু মোৰ পৰা পলাশ এনেকৈ আঁতৰি থাকে কিয়? পলাশ, কিমান সময় কি কথা পাতি আছা? গুণ, গৈছো ৰবা। গৈছো মানে কিমান সময় হ'ল, খবৰ আছে? ভাত হ'ল নেকি? ভাত হোৱাৰো আধা ঘণ্টা হ'ল, ফোন ৰাখিবলৈ কোৱা, নহ'লে মোক দিয়া, মই কথা পাতিম। এতিয়া ৰাখিছোঁ, কাইলৈ অফিচলৈ গৈ ভালকৈ কথা পাতিম, ৰাখিছোঁ। কি হ'ল, ফোনটো কাটি দিলা যে, চাওঁ, মোক দিয়া, মই কথা পাতিম। ইমানকৈ কি কথা থাকেনো, মানুহক এনেকৈ এনি টাইম ফোন কৰি হাৰাশাস্তি দি থাকে নেকি?
আসলতে গুণ তুমি মোর কথাটো বুঝি পোৱা নাই একদিন অফিসৰ কামত অল প্রেসার থাকিবই নতুন প্রজেক্টত কাম কৰি আছো যে হলেও মানুহে এনে কৈ দিনে ৰাতি ফোন কৰি থাকে নেকি আচ্ছা তেওঁ কি নিজৰ ঘৰ সংসাৰ বুলা একো বস্তু নাই নেকি তেওঁলোকে নিজৰ ফেমিলিক টাইম নিদিলেও একো কথা নাই কিন্তু তুমি তুমি তো মোক অলপ হলেও টাইম দিব লাগিব মই তো তোমাক টাইম দিয়ে আছো মাত্র একদিন হে কি কলা তুমি কি কলা তুমি মোক টাইম দিছা হ ৰাতিপা মাথা দি যাবলৈ তোমাৰ সময় নাই ৰাতি ঘৰলৈ দেৰিকৈ আহা ৰাতি একেলগে ভাত সাজ খাবলৈ তোমাৰ সময় নাই আৰু তুমি কি কৈছা তুমি মোক টাইম দিছা তোমাৰ কি পাৰ্সনেল লাইফ বুলি একো বস্তু নাই নেকি হ'ব দিয়া গুণ আৰু দুদিনমানহে দুদিনমান মান কি ক'লো বোলো এই কামটো এৰা উপমন্যুৰ কামটোকে আৰম্ভ কৰা কিন্তু তুমি কি ক'লা নাই কামটো এৰিলে বন্ধুৱে বেয়া পাব এতিয়া অৱস্থা এয়া আচলতে মানে যি কৰা কৰি থাকা মই তোমাক ভালকৈ কৈ দিছো মই তোমাৰ লগত এটা সুন্দৰ জীৱন কটাব বিচাৰো তর্ক বিতর্ক নোহাকৈ এটা ধুনিয়া লাইফ কটাব বিচাৰো কিন্তু তুমি তোমাৰ এই স্বভাবটোৱে মোক হলনি হবলৈ কেতিয়াও নিদিয়ে হব দিয়া গুণ এতিয়া মই ফ্রি নহয় বোলা ভাতকেইটা একেলগে খাই ল দেউতা অফিচৰ প্ৰব্লেমবোৰ মই কেনেকৈ ঠিক কৰো একো ভাবিয়ে পোৱা নাই আমাৰ অফিচটোৰ ৰেকৰ্ড একেবাৰেই বেয়া ইফালে উপমন্যে যি কৰিলে এতিয়া যে আমাৰ টেণ্ডাৰ পাছ হ'ব সেইটোত সন্দেহ আছে সেইটো ময়ো চিন্তা কৰিছোঁ উপমন্যে বাৰু কিয় এনেকুৱা কৰিলে কিনো ক'ম ভাগিন বুলি মৰম কৰোঁতে কৰোঁতে সকলো শেষ কৰিলে এতিয়া আমাৰ একাউণ্টত বাজেটৰ একো হিচাপেই নাই আমি এতিয়া একাউণ্টছ মেন পাৱাৰ সকলো দিশৰ পৰাই দুৰ্বল দেখা নাই সমস্যাবোৰে চাৰিওফালৰ পৰা কেনেকৈ বেৰি ধৰিছে দেউতা মই উপমন্যক এবাৰ লগ ধৰাটো খুবেই প্ৰয়োজন মই তাক সুধিব বিচাৰোঁ আমি তাই এনেকুৱা কি ক্ষতি কৰিছিলোঁ যে সি আমাক ইমান এটা ডাঙৰ বিপদত পেলালে নাই এইবোৰ কথা আলোচনা কৰাৰ কোনো প্ৰয়োজন নাই সি যে বিশ্বাসঘাতকতা কৰিছে মই গম পাইছোঁ এতিয়া আমি সকলোৱে কথাবোৰ জনা বুলি জানিলে বৰ বেয়া হ'ব তেতিয়া হয়তো তাৰ বেয়া হ'লে ভনীজনীও মানে তাই দুখত পৰাটো মই কেতিয়াও নিবিচাৰোঁ দেউতা ইমানখিনি হোৱাৰ পাছতো তুমি পেহীৰ কথা চিন্তা কৰিছা উপমন্য গোটেই জীৱনটোত আমি কিমান সহায় কৰিলোঁ বিনিময়ত সি আমাক কি দিলে ইমান অনুগ্ৰহ কৰাৰ কোনো প্ৰয়োজন নাই সময়ত সকলো ঠিক হৈ যাব ধৰ সি কৰা কামৰ এদিন হিচাপ হ'ব কিন্তু দেউতা অফিচৰ নতুন টেণ্ডাৰৰ ডেট পাবৰ হৈছে ডেট পোৱাৰ আগতেই যদি আমি আমাৰ প্ৰব্লেমবোৰ ঠিক নকৰোঁ আমি কিন্তু বহুত ডাঙৰ বিপদত পৰিম উপমন্যই সকলো কাঢ়ি লৈ গ'ল যদিও কপালখন নিব পৰা নাই গতিকে কামবোৰ প্ৰথমৰ পৰা আকৌ আৰম্ভ কৰ তাক যেতিয়া ভালকৈ চিনি পালিয়েই তাক দেখুৱাই দে সততা নিষ্ঠা আৰু পৰিশ্ৰমেৰে যে সকলো কৰাটো সম্ভৱ ardhangini